হেল্ল মাতিছে অকমান সহযোগ কৰিবচোন, আপোনালোকক সহযোগ কৰিবচোন। ঐ দিন দিন আসাম এক্সপ্ৰেছ 24 আহিলো যেন। আসাম এক্সপ্ৰেছ 24 প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তত মই উৎপল কলিতাই স্বাগতম জনাইছোঁ। বৰ্তমান মোৰ লগত উপস্থিত আছে অসমৰ এগৰাকী জনপ্ৰিয় অভিনেতা, যাৰ নাম নক'লেও সকলোৱে চিনি পায়। মই পোনে পোনে চিনাকি কৰাই দিব বিচাৰিছোঁ, মোৰ লগত বৰ্তমান উপস্থিত আছে অসমৰ এজন অন্যতম অভিনেতা দীপজ্যোতি কেওট মোহন। আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। পোনপ্ৰথমে আসাম এক্সপ্ৰেছ 24 যোগেদি সমূহ অসমবাসী ৰাইজক মোৰ শ্ৰদ্ধা জনাইছোঁ। আজি আপোনাৰ লগত কিছু কথা পাতিম, কিছু মনৰ ভাৱ আপোনাৰ লগত আদান প্ৰদান কৰিম। এই মুহূৰ্তত আপোনাক এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ, আজি দীপজ্যোতি কেওট কেনেকৈ মোহন হ'ল? মানে সৰুৰ পৰা অভিনয়টো ভাল পাওঁ, ঘৰুৱা নামঘৰৰ পৰিৱেশৰ মাজতে মোৰ জন্ম। ওচৰতে মোৰ নামঘৰ, দেউতাই ভাও কৰিছিল, মোৰ খুৰা বায়ন আছিল, তেনেকৈ দেউতাৰ পৰা আকৃষ্ট হ'লোঁ, ভাওনা কৰিলোঁ। হেল্ল' মাতিছে মাতিছে অকমান সহযোগ কৰিবচোন, আপোনালোকক সহযোগ কৰিবচোন। ভাওনা কৰাৰ পিছত কলেজ গ'লোঁ। কলেজত আপোনালোকৰ সকলোৱে চিনাকি ৰাকেশ দাৰ লগত, ৰাকেশৰ লগত আচলতে মই নাটক কৰিলোঁ। নাটক কৰাৰ পিছত মোৰ শ্ৰদ্ধাৰ গুৰু নৱদা নৱজ্যোতি বৰাই মোক লগ পালে, সুন্দৰম নাটক গোষ্ঠীত মোক অভিনয় কৰাৰ সুযোগ দিলে। তেনেকৈ সদু অসম ভিত্তিক একাংকনা প্ৰতিযোগিতাত ভাগ ল'লোঁ। আৰু তেনেকৈ সিদ্ধাৰ্থ দাই এটা সময়ত বেহাৰবাৰীত কৰাৰ সুযোগ এটা দিলে, আৰু অসমৰ ৰাইজৰ আশীৰ্বাদত আজিলৈকে কৰি আছোঁ। ক'ত মাংস ভাত খাব যাওঁ তো? এই এল কাইলৈ যাম, এল কাইলৈ। ৰেলগাড়ীত কিয় যা তো? পুৱা গান গাইছে, পইচা পাইছে। ভাত তোক এইবিলাক কোনে বুদ্ধি দিলা অ? মোক অ কোনে দিছে তই কৈছো? কেকে ছাৰে দিছে, কেকে ছাৰ ভাইয়ে ভাল বুদ্ধি দিয়ে মোক, শুনাইছে কোমল। ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোৰ দ্বিতীয়টো প্ৰশ্ন, আপোনাৰ প্ৰথম নাট্যগুৰু কোন আছিল? প্ৰথম নাট্যগুৰু বুলি নৱদাই, মানে নৱদাৰ পৰা, নৱজ্যোতি বৰাৰ পৰাই মই শিকিছিলোঁ অভিনয় কি বস্তু আচলতে। আৰু সকলো মানুহ হেঁপাহ থাকে অভিনয় কৰা, মঞ্চতো মই অভিনয় কৰিছোঁ, তাৰ আগতেও কৰিছোঁ। কিন্তু আচলতে অভিনয় অঁটো মানুহে দৰ্শকে কেনেকৈ কৰিলে ভাল পাব, কেনেকৈ বেলেগকৈ এটা কেৰেক্টাৰ বেলেগে বেলেগে কৰে, বেলেগে কেনেকৈ বেলেগকৈ কৰিলে ভাল পাব, সেই কেৰেক্টাৰটোতকৈ বেলেগকৈ এটা জুতি দিব পাৰি, সেইটো নৱতাৰ পৰা মই শিকিছোঁ। আপুনি কেনেকৈ ভাবি লৈছিল যে মই অভিনয় কৰিব পাৰিম? আচলতে মানে ভাবি লোৱা বুলি কেনেকৈ, আচলতে মানে মানুহে এটা নিজে বুজি পাব পাৰে যে মানুহে মাছ ভাল পায় নে মাংস ভাল পায়। তেনেকৈ মই যদি পঢ়িছিলোঁ, পঢ়াৰ মাজতে মোৰ অভিনয়টো খুব ভাল লাগিছিল। আচলতে বেলেগৰ বেলেগ এতিয়া অভিনয় দেখিছিলোঁ, সেই অভিনয়টো আচলতে মই ঘৰত আওৰাইছিলোঁ। আওৰাৰ পিছত মই অভিনয় প্ৰেমত পৰিছিলোঁ। তাত তেতিয়া গম পাইছিলোঁ যে অভিনয়ৰ প্ৰতি মোৰ এটা আকৃষ্ট আছে আৰু অভিনয় মোৰ ভাল লাগে, আৰু যদি মই সুযোগ পাওঁ ভৱিষ্যতে মই অভিনয় কৰিম। সকলোৱে জানে মোহন, আপোনাৰ সেই মুহূৰ্তত কেনেকুৱা এটা অনুভৱ হয়, যিহেতু আপোনাক সকলোৱে য'তেই যায় অসমৰ বিভিন্ন স্থানত গ'লে আপোনাক এই মোহন আহিছে বুলি যে যিটো কয়, আপোনাৰ সেই মুহূৰ্তত কেনেকুৱা অনুভৱ? খুব গৌৰৱ অনুভৱ হয়। মানে ধৰক মই এটা আশাৰ ঘৰ, মানে যেনেকৈ ভাবিছোঁ যে মই এখন ঘৰ বনাম, সেই ঘৰখন বাকী 10টা মানুহে ভাল বুলি ক'ব, যেতিয়া পদূলি মুখত ৰৈ পেলাই সেই মানুহে যেতিয়া ক'ব কি ঘৰ বনাইছে, কি ধুনীয়া ঘৰ বনাইছে, তেনেকৈ মোৰ আশা আছিল যে মই এজন অভিনেতা হ'ম, মই এনেকৈ এটা কেৰেক্টাৰ কৰিম, যি কেৰেক্টাৰ পাম ভালকৈ কৰিম, যেতিয়া মানুহে মোক শলাগ লয়। আৰু যেতিয়া 2-4 যেতিয়া মোক আশীৰ্বাদ দিয়ে, আগবাঢ়ি মাতে, মই যেতিয়া অনুপ্ৰাণিত হওঁ আচলতে, আৰু মই এটা আশীষ পোৱাৰ নিচিনা পাওঁ। যেতিয়া আপুনি অসমৰ বিভিন্ন স্থানত বিহুৰ যিসমূহ অনুষ্ঠান কৰে, তাত দেখিবলৈ পোৱা যায় কেকে মোহন দুয়োকে সকলো ৰাইজে আৱৰি ৰাখে, সেই মুহূৰ্তত আপোনাৰ অনুভৱটো কেনেকুৱা লাগে? খুব গৌৰৱ অনুভৱ হয় আচলতে সেই মানুহখিনি, যে তোমাৰ লগত আচলতে আজি যান্ত্ৰিক যুগত, ইমান যান্ত্ৰিকতা, মানুহ ৰ'বলৈ সময় নাই, ক'তো 5 মিনিট ৰৈ মানে ইমান কাম থাকে, মানুহ ৰ'বলৈ সময় নাই, যেতিয়া তুমি অনুষ্ঠান এটা যাবা, কোন কোন টেনশ্যনত থাকে একো মানে গম নাপায়তো, মানে মোৰ ঘৰুৱা সমস্যা কি,
তোমাৰ ঘৰুৱা সমস্যা কি, তুমি ফাংচন চাবলৈ আছে, তাৰ মাজত যে সেই সময়কণলৈ আমাক আৱৰি ৰাখে, এটা তত্বাৱধানত ৰেছপনচিবিলিটি এটা ধৰা আৱৰি ৰাখে, সেইটো আছে মৰম আন্তৰিকতাৰ এটা বান্ধোন। সেই বান্ধোনৰ মাজত থাকোঁ, সেই মানুহখিনি যে লগ কৰিব আহে, আচলতে সেইখিনি সময়ত যদি আমি বিপদত পৰোঁ, এতিয়া কথাটো হ'ল যে সেইখিনি সময়ত যদি মই বিপদত কৰোঁ, মোক সহায় কৰিবলৈ 10 মানুহ, অচিনাকি মানুহ, মোৰ ঘৰুৱা সম্পৰ্ক, মোৰ তেজৰ সম্পৰ্ক নথকা মানুহ আগবাঢ়িব আচলতে। আৰু সেইটো আমাৰ চিৰিয়েলৰ যোগেদি হৈছে, সেই মানুহখিনিৰ আন্তৰিকতা, মোৰ মা দেউতাৰ সেই মৰম আন্তৰিকতাৰ বাহিৰেও যে সেই মানুহখিনি আমাক মৰম কৰে, সেইটো এটা শ্ৰদ্ধাৰ বিষয় আচলতে, আৰু এইটো আমাক খুব আমাৰ ভিতৰি এটা গৌৰৱৰ বিষয়। এটা প্ৰশ্ন কৰিম, দীপজ্যোতি কেওঁ প্ৰেমত পৰিছেনে? প্ৰেমতো মানে ধৰা লোকৰ কথা শুনিও প্ৰেমত পৰিছোঁ, কিন্তু মই এটা কথা কওঁ যে মই বন্ধুত্বসুলভ প্ৰেমত বেছি মানে বিশ্বাস কৰোঁ, আৰু মই বন্ধুত্বৰ ওপৰতে মানে ধৰক মই আগতে মোৰ কলেজত যেতিয়া আছিলোঁ, মই আগতেও কৈছোঁ যে আগতে মই কলেজত আছিলোঁ তেতিয়া মোক কলীয়া কৃষ্ণ বুলি ভাবে, মই ক'লা মলা মই শকত আৰু আছিলোঁ, এতিয়া অলপ মেইনটেইন কৰি পেলাই খোৱা বোৱা কমাই পেলাই খীণাইছোঁ, বাৰু এতিয়া মোহন বুলি অলপ মানুহে বেলেগকৈ চায়, কিন্তু তেতিয়াও যেতিয়া আছিলোঁ তেতিয়াও মানে মোৰ কলেজত যেতিয়া আছিলোঁ তেতিয়া মই যেতিয়া ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰত আছিলোঁ তেতিয়া ছেমিষ্টাৰ ছিষ্টেম নাছিল ন, তেতিয়া থাৰ্ড ইয়াৰ ষ্টুডেণ্টৰ লগতো মোৰ ভাল আছিলে, গোটেইখিনি মোৰ মৰম কৰিছিলে, বাহঁতেও মোৰ মৰম কৰিছিলে, মোতকৈ সৰু সুকন্যাই সন্মান কৰিছিলে, তেতিয়া মানে এটা মানে মানে ধৰা বন্ধুত্বসুলভ প্ৰেমটো আচলতে সেইটো এটা প্ৰেম, প্ৰেম আচলতে বেলেগ বেলেগ প্ৰেম, যে অকল ভাল পাব বিয়া পাবলৈ বিয়া পাতিব লাগিব সেইটোৱে প্ৰেম নহয়, সেই বাৰ যিটো এটা সন্মান, সন্মানবোধক প্ৰেম, বন্ধুত্বসুলভ প্ৰেম, সেই প্ৰেমটোৰ লগত মই বিৰাট জড়িত মানে। নিশ্চয়কৈ মোহন কেতিয়াবা প্ৰেমত পৰিছেন? মোহন প্ৰেমত পৰা নাই। দেখা পোৱা যায় বিভিন্ন সময়ত, মই আপোনাক ব্যক্তিগতভাৱে সুধিছোঁ প্ৰশ্নটো, যিহেতু মোহন হিচাপে ব্যক্তিগতভাৱে সুধিছা কিন্তু ৰাজহে হ'ব নিশ্চয়কৈ, মই এটা প্ৰশ্ন সুধিম এই মুহূৰ্তত, মোহন হিচাপে আপোনালৈ কিমান যুৱতীৰ ফোন আহে? আহে, প্ৰায় আহে। সেই মুহূৰ্তত আপোনাৰ অনুভৱ? অনুভৱ মানে কি আৰু, মানে সেই সেই মোহন হিচাপে আহে সেইটো আন্তৰিকতা বুলিয়ে ধৰি লওঁ, আচলতে মোহন দাক ভাল পায়, মানে প্ৰেমৰ প্ৰস্তাৱো আহে, সেই প্ৰেমৰ প্ৰস্তাৱটো আচলতে মোহনৰ প্ৰেমৰ প্ৰস্তাৱ বুলি ধৰি লওঁ, দীপজ্যোতি কেন্দ্ৰৰ প্ৰেমৰ প্ৰস্তাৱ বুলি মই নধৰোঁ, দীপজ্যোতি কেন্দ্ৰৰ প্ৰেমৰ প্ৰস্তাৱ বুলি ক'লে মোৰ অহংকাৰ আহে, মোহন হিচাপে মই দীপজ্যোতি কেন্দ্ৰৰ প্ৰেমৰ প্ৰস্তাৱ বুলি ধৰিলে মোৰ অহংকাৰ আহিব, মই তেতিয়া অহংকাৰ আহিবলৈ এই দীপজ্যোতি কেন্দ্ৰ আজি ইমান ছোৱালীয়ে ভাল পায় কিমান কৰে, কিন্তু মই সেই প্ৰেমৰ প্ৰস্তাৱটো মোহনৰ প্ৰস্তাৱ বুলি ধৰি লওঁ, আৰু সেই মোহনৰ প্ৰেমত পৰা বুলি ধৰি লওঁ, আৰু তেতিয়া মানে সেই প্ৰেমটো মানে ধৰক মই হাঁহ কৰোঁ না কৰোঁ, সেই মই প্ৰেমৰ যেতিয়া মোহনৰ কিতাপটো লওঁ তেতিয়াহে মই মানে ভাবোঁ যে এতিয়া মোহনক ভাল পায়, মই তেনেকৈ ধৰিলে তেতিয়া মোৰ একো অসুবিধা নহয়, আৰু মই সকলোকে সন্মান কৰোঁ, আৰু সকলোকে আৰু সেই যে ভাল পায় মোৰ প্ৰেমৰ প্ৰস্তাৱ আগবঢ়ায় সেইটো মানে মই গৌৰৱ অনুভৱ কৰোঁ, আৰু সকলোকে সেই ধন্যবাদহে জনাইছোঁ ইয়াৰ পৰা। আপোনাৰ প্ৰথমখন নাটক? প্ৰথমখন নাটক বুলি ক'লেতো মই ক্লাছ 7 কৰিছোঁ, এখন হৰিনামে সিংহ প্ৰকাশ বুলি বিদু কলিতাৰ লগত, এইখন ক্লাছ হেৰিয়াত থাকোঁতে মানে 2002। আৰু এটা এই মুহূৰ্তত সোধক, কেমেৰাৰ অভিনয় আৰু মঞ্চৰ অভিনয় আপোনাৰ কোনটোত বেছি ভাল লাগে? মোৰ দুয়োটাই ভাল লগা হৈছে, কথা হ'ল যে মই মঞ্চত আচলতে মঞ্চত মইতো 2006 পৰা মঞ্চত মানে জড়িত আছিলোঁ, 2006 বুলি ক'লে আচলতে ভুল হ'ব, 2004 মই জড়িত আছিলোঁ মঞ্চত, আৰু প্ৰথম কথা হ'ল যে মঞ্চত যেতিয়া মই 2004-2013 কৰিলোঁ 10 বছৰেই হ'ব, এই মঞ্চৰটো ভাল লাগে, তেতিয়া মানে কেমেৰাৰ কথা মই নৱদাৰ মুখত মোৰ গুৰুৰ মুখত শুনো এনেকুৱা এনেকুৱা কথা তেখেতে বিভিন্ন সংক্ৰান্তত আমাক বুজায়, তেতিয়া মোৰ কেমেৰা অভিনয়টো মানে বিৰাট ভাল লাগিছিলে, কিন্তু মঞ্চত এতিয়াও মানে ধৰক মই এনেকৈ ভাবোঁ যে কেমেৰা অভিনয় কৰাৰ আগত মঞ্চ অভিনয় কৰি আহিলে সবল স্থিতি পোৱা যায়। নিশ্চয়কৈ এই মুহূৰ্তত আৰু এটা প্ৰশ্ন, মোহনে কি খাই ভাল পায়? মোহনেতো সব খাই ভাল পায়, মই শাকো ভাল পাওঁ, মই মাংসও ভাল পাওঁ, মই সব খাই ভাল পাওঁ, মই ধৰক মানুহে অশান্তি পোৱা বস্তুও খাই ভাল পাওঁ, এতিয়া মই যদি কওঁ মই তিতাকেৰেলাও ভাল পাওঁ, মই মাংসও ভাল পাওঁ, মই মিঠাও ভাল পাওঁ। দীপজ্যোতি কেওঁতে ভাম্যমানলৈ যাব নেকি? এতিয়ালৈকে ভবা নাই ভাম্যমঞ্চটো, কিন্তু সেই সোৱাদটো এটা ল'ব লাগিব, সেইখন ডাঙৰ মঞ্চ, সেই মঞ্চখনত মই শ্ৰদ্ধা কৰোঁ আচলতে, আৰু ভৱিষ্যতে আৰু মোৰ অফাৰ নোহোৱা নহয়, মাতিছে বিভিন্ন থিয়েটাৰ, এতিয়ালৈকে মই হাঁহ কৰা নাই, আচলতে বেহৰবাৰী আউটপ'ষ্টখন চলিয়ে আছে, এইখনক নুই কৰিবলৈ আচলতে মই এইখনক অফাৰ টেক কৰিবলৈ যাবলৈ মন যোৱা নাই মানে, যে ভৱিষ্যতে যদি সুযোগ সুবিধা পাওঁ, মোৰ সময় সুবিধা মিলে তেতিয়া যাম আৰু।
নিশ্চয়কৈ আসাম এক্সপ্ৰেছ 24 প্ৰতিগৰাকী দৰ্শকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ অনুষ্ঠানটো চাই থকাৰ বাবে। মই দীপজ্যোতি কেওঁলৈ অন্তিমটো প্ৰশ্ন নহয় আচলতে আমি এটা সংলাপেৰে এই অনুষ্ঠান আজি সামৰণি মাৰিম। আপোনাৰ জীৱনৰ আটাইতকৈ এটা ভাল লগা সংলাপ নাটকৰেই হওক বা আপোনাৰ কেমেৰা সন্মুখৰ বেহৰবাৰী আউটপ'ষ্টৰ এটা সংলাপেৰে আমি অনুষ্ঠান সামৰিব বিচাৰিছোঁ, এটা সংলাপ আপোনাৰ পৰা। বহুত দিন দিন আসাম এক্সপ্ৰেছ 24 আহিলোঁ যেন। ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে আসাম এক্সপ্ৰেছ 24 চাই থকাৰ বাবে, আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি বহু সময় দীপজ্যোতি কেওঁটৰ লগত কথা পাতিলোঁ, আপোনালোকে চাই থাকিব আসাম এক্সপ্ৰেছ 24। নামভৰ্তি চলি আছে ইডিয়া ট্ৰাষ্টৰ সহযোগত আৰু অসম মিডিয়া এণ্ড কমিউনিকেশ্যন ইনষ্টিটিউটৰ সৌজন্যত সাংবাদিকতাৰ 3-মহীয়া, 6-মহীয়া আৰু এবছৰীয়া ব্যৱহাৰিক পাঠ্যক্ৰম। শিক্ষণকালত ডিজিটেল মিডিয়া প্লেটফৰ্মৰ সৈতে কাম কৰাৰ সুযোগ। যোগাযোগ এক্সেল জুনিয়ৰ কলেজ মাৰোৱাৰীপট্টি, বেংক অৱ বৰোদাৰ সমীপত, নগাঁও অসম। যোগাযোগ 9101050684।